কেৱল জৰুৰীকালীন চিকিৎসা আগবঢ়াব আজিৰ দিনটোত চিকিৎসকে তাৰ বাহিৰে বাকী চিকিৎসাৰ ক্ষেত্ৰত তেওঁলোকে যি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে সেই অনুসৰি বাকী চিকিৎসা সেৱা আজি ৰোগীক প্ৰদান নকৰিব মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত আৰু আমি পৰিৱেশ দেখুৱাব বিচাৰিম এই মুহূৰ্তত আৰু উপস্থিত আছোঁ এই জৰুৰীকালীন সেৱাত আৰু যিহেতু ৰোগীকো আমি প্ৰত্যক্ষ কৰিছোঁ তেওঁলোকৰ পৰা আমি প্ৰতিক্ৰিয়া ল'ম এই মুহূৰ্তত যিহেতু চিকিৎসক আছে মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম দেখুৱাইছোঁ আমি পৰিৱেশটো আৰু এনেদৰেই আজিৰ দিনটোত বিশেষভাৱে চিকিৎসকে দেশজুৰি আন্দোলনৰ যি কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু সেই তাৰ পৰিপ্ৰেক্ষিততে দেখা গৈছে এতিয়া প্ৰায় খালী হৈ আছে অসমীয় চিকিৎসালয় আজিৰ পৰা আপোনালোকৰ যি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে কেনেধৰণে সেৱা আগবঢ়াব আজিৰ পৰা মূলত আজি আৰ জি কাৰ মেডিকেল কলেজত যি ঘটনা সংঘটিত হ'ল তাৰ প্ৰতিবাদস্বৰূপে গোটেই সমগ্ৰ ভাৰততে যি প্ৰতিবাদী কাৰ্যসূচী লোৱা হৈছে আই এম আৰালৰ পৰাও গোটেই ভাৰতৰ যোনবোৰ চিকিৎসক সেইবোৰে প্ৰতিবাদ হিচাপে অকল জৰুৰীকালীন যোনবোৰ সেৱা থাকে সেই সেৱাবোৰ অব্যাহত সেই সেৱাবোৰ হেৰিৰ প্ৰতিবাদী কাৰ্যসূচী হিচাপে সেই সেৱাবোৰ অকল জৰুৰীকালীন সেৱাবোৰ ব্যাহত ৰখাৰ ব্যৱস্থা কৰা হৈছে যোনবোৰ যি যি যোনবোৰ অ' পি ডি সেৱা পৰাপক্ষত বেছিভাগ ক্ষেত্ৰতে বন্ধ থাকিব কিন্তু সেই বিষয়ে আমাৰ যি হস্পিটেলৰ ছুপাৰিনটেণ্ডেণ্ট বা আমাৰ হস্পিটেলৰ যি কৰ্তৃপক্ষই সেই বিষয়ে সিদ্ধান্ত ল'ব কিন্তু বৰ্তমান সময় হিচাপে আমি অকল জৰুৰীকালীন সেৱাবোৰে ইয়াত হস্পিটেলত থাকিব লগতে অ' পি ডিৰ সিদ্ধান্ত পিছত লোৱা হ'ব সেই প্ৰতিবাদী কাৰ্যসূচী হিচাপে নিশ্চিতভাৱে আমি পৰিৱেশটো দেখুৱাম আৰু এনেদৰেই আজি যি আন্দোলনৰ কাৰ্যসূচী হাতত লৈছে আৰু তাৰ পৰিপ্ৰেক্ষিততেই এতিয়া কেৱল জৰুৰীকালীন সেৱা আগবঢ়াব চিকিৎসকে আৰু তেজপুৰ কনলত শাসমিক চিকিৎসালয়ৰ আমি পৰিৱেশ দেখুৱাইছোঁ আৰু যিহেতু এই মুহূৰ্তত ৰোগী আহে আৰু এই যি টিকটক টিকেট কাউণ্টাৰ

হয় বিভিন্ন ব্যক্তি আছে বাইদেউ আপুনি দেখাব আহিছে নেকি দেখাব আহিছে কি দেখাব আহিছে কিন্তু আজি এই চিকিৎসক পাব জানো নাহে নেকি না আজি আন্দোলনৰ কাৰ্যসূচী আপোনাক জ্ঞাত নহয় চাগে হয় আপুনি দেখাব আহিছে মই টেষ্ট কৰাম লেবৰেটৰী টেষ্ট এতিয়ালৈকে পৰা নাই হয় দেখা গৈছে এনেদৰে আজিৰ দিনটোত যি চিকিৎসকে কেৱল জৰুৰীকালীন সেৱাৰ বাহিৰে বাকী সেৱা তেওঁলোকে ব্যাহত ৰাখিব তেনে পৰিপ্ৰেক্ষিতত তেজপুৰ কণকতা অসমীয়িক চিকিৎসালয় এই পৰিৱেশ আমি দেখুৱাইছোঁ প্ৰায় ৰোগীৰ সংখ্যাও যথেষ্ট হ্ৰাস পাইছে আৰু নজ যিসকল ৰোগী জ্ঞাত নহয় এই বিষয়ে তেওঁলোক আহিছে কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকে অপেক্ষাৰত হৈ আছে আৰু ইতিমধ্যে চিকিৎসকগৰাকীয়েও আমাক জানিবলৈ দিয়া মতে কেৱল আন্দোলনৰ যি কাৰ্যসূচী গ্ৰহণ কৰিছে সেই অনুসৰি তেওঁলোকে কেৱল জৰুৰীকালীন সেৱাহে আগবঢ়াব গতিকে আজিৰ দিনটোত হয়তো বহু এনে ৰোগী আহিব চিকিৎসালয়লৈ তেওঁলোকে চিকিৎসা সেৱা লাভৰ পৰা বঞ্চিত হ'ব